Let's start our lesson, the last lesson. Maybe today we shall be able to finish this lesson. So be attentive. The paragraph starting with, but she had the courage to hear every lesson to the very last. But she had the courage. Courage মানে সাহস। ইয়াতে কিন্তু সাহস অৰ্থত বুজোৱা হোৱা নাই। ইয়াতে পেশেন্স, ধৈৰ্য অৰ্থত বুজোৱা হৈছে। আমি আগৰ লেছনত পাইছোঁ যে এম হেমেলৰ মনত বৰ দুখ লাগিছিল কাৰণ তেওঁ যি ঠাই 40 বছৰ কাম কৰিলে, শিক্ষকতা কৰিলে, সেই ঠাই এৰি তেওঁ গুচি যাব লাগিব। কিন্তু যদিও তেওঁৰ মনত দুখ লাগিছে, তথাপি তেওঁৰ ধৈৰ্য আছে আৰু তেওঁ একদম লাষ্ট লেছন লৈছে তেওঁ বৰ ধৈৰ্যৰে ছাত্ৰ ছাত্ৰীক শিকাই গৈছে। তাকে কৈছে, বাট হি হেড দি কাৰেজ, হি হেড দি পেশেন্স, তেওঁৰ ধৈৰ্য আছিলে টু হিয়াৰ এভৰি লেছন টু দি ভেৰি লাষ্ট, শেষলৈকে ছাত্ৰসকলৰ পৰা শুনিবলৈ তেওঁৰ ধৈৰ্য আছিলে। আফটাৰ দি ৰাইটিং উই হেড এ লেছন ইন হিষ্ট্ৰী। আৰু কি কি লেছন হৈছিলে সিদিনা সেইটো মনত ৰাখিব লাগিব। মই আগতেও কৈছোঁ যে গ্ৰামাৰ ক্লাছ হৈছিলে, তাৰপিছত ৰাইটিং হৈছিল, আৰু এইবাৰ কি ক্লাছ আছে, উই হেড এ লেছন ইন হিষ্ট্ৰী। And then the baby scented their ba, bi, bi, bo, bo. Down there at the back of the room, old Hauser had put on his spectacles and holding his primer in both hands, spelled the letters with them. History lesson আৰম্ভ হৈ গ'ল, আৰু তেতিয়া ল'ৰাবোৰে চিঞৰি পঢ়ি আছে, বা বি বি বো বো, আমি যেনেকুৱা পঢ়োঁ এ বি চি ডি, এইটো ফৰাচী ভাষাৰ শব্দবোৰ, লেটাৰবোৰ তেনেকৈ পঢ়িছে। যেতিয়া পঢ়ি আছিল তেতিয়া কি হৈছে, ডাউন দেয়াৰ এট দ্য বেক অফ দি ৰুম, আৰু ৰুমৰ পিছফালে অল্ড হাউজাৰে তেওঁৰ চশমা পিন্ধি তেওঁৰ প্ৰাইমাৰ কিতাপখন হাতত লৈ ল'ৰাবোৰৰ লগতে তেওঁ স্পেল্ড দি লেটাৰ্ছ উইথ দেম, স্পেল্ড বানান কৰা, ল'ৰাবোৰৰ লগতো তেওঁ বানান কৰি পঢ়াবোৰ পঢ়ি আছিল। বুঢ়া মানুহ ল'ৰাৰ লগত চিঞৰি পঢ়ি আছিল। You could see that she too was crying. His voice trembled with emotion. আৰু তোমালোকে দেখা পালাহেঁতেন যে ল'ৰাবোৰৰ লগতো তেওঁ চিঞৰি পঢ়িছে, ক্ৰাইং, আৰু তেওঁৰ মাতবোৰ আবেগত কঁপিছে। His voice trembled, কঁপিছে with emotion. And it was so funny to hear that. It was so funny to hear him that we all wanted to laugh and cry. তেওঁ যেনেকৈ পঢ়ি আছিলে, বুঢ়া মানুহজন সৰু ল'ৰাবোৰৰ লগত চিঞৰি পঢ়িছিলে, শুনিবলৈ হাঁহিবলৈ মন গৈছিল, আৰু তেওঁৰ আবেগৰ কথা চিন্তা কৰি কান্দিবলৈ মন গৈছিল। লাভ এণ্ড ক্ৰাই। How well I remember it, that last lesson. ফ্ৰান্সে কৈছে, লাষ্ট লেছনটো কিমান ধুনীয়াকৈ মনত আছে। আৰু আমি ইতিমধ্যে গম পাইছোঁ ধুনীয়াকৈ মনত ৰখাৰ একমাত্ৰ হাতিয়াৰ, একমাত্ৰ অস্ত্ৰ আৰু যন্ত্ৰই হৈছে মনোযোগ। গতিকে আমাক এটা ডাঙৰ মেছেজ দিয়া হৈছে এই লেছনটোৰ জৰিয়তে যে আমি মনোযোগ দি পঢ়িলে বৰ সহজে বুজি পোৱা যায় আৰু মনত থাকে। See next. All at once the church clock struck 12. Then the Angelus. At the same moment the trumpets of the Prussians returning from drills sounded under our windows. ইয়াৰ পিছতে কি হৈ গ'ল, all at once the church clock struck 12. ওচৰতে গীৰ্জাঘৰ আছিলে আৰু তাতে 12টা বজাৰ ঘণ্টা বাজিলে। 12টা হৈছে, দুপৰীয়া হৈছে। তাৰপিছতে আৰম্ভ হৈ গ'ল দেন দি এঞ্জিলাছ, প্ৰাৰ্থনা সংগীত। 12টা বজাত খ্ৰীষ্টানসকলৰ চাৰ্চত যিটো প্ৰাৰ্থনা সংগীত গোৱা হয় সেইটো আৰম্ভ হৈ গ'ল। আৰু ঠিক একে সময়তে এট দি ছেইম মুমেণ্ট দ্য ট্ৰাম্পেটছ অফ দি প্ৰুচিয়ানছ, আৰু আমি জানো প্ৰুচিয়ান সৈন্যবোৰে পথাৰত ড্ৰিলিং কৰি আছিল আৰু কাঠ মিলৰ পিছফালেও ড্ৰিল কৰি আছিল। তেওঁলোকে তেনেকৈ ড্ৰিল কৰি আহি এতিয়া স্কুলৰ খিৰিকীৰ ওচৰ পাইছে। চাউণ্ডেড আণ্ডাৰ আৱাৰ উইণ্ড'জ। এম হেমেল ষ্টুড আপ, এই শব্দ শুনা পোৱাৰ লগে লগে বেচেৰা শিক্ষক এম হেমেলে থিয় হৈছে। ভেৰি পেল ইন হিজ চেয়াৰ, তেওঁ চেয়াৰত বহি আছিল, এতিয়া উঠিছে আৰু তেওঁক বৰ পেল দেখা গৈছে, হেতা পৰা দেখা গৈছে। দুখত, বেজাৰত, আবেগত তেওঁক হেতা পৰা দেখা গৈছে।
I never saw him look so tall. মই তেওঁক কেতিয়াও ইমান ওখ দেখা নাই লিটল ফ্ৰান্সে কৈছে মই তেওঁক কেতিয়াও ইমান ওখ দেখা নাই যেতিয়া মানুহ দুখ বেজাৰ আবেগত থাকে তেতিয়া মানুহজনক ক্ষীণোৱা দেখা যায় আৰু ক্ষীণোৱা যেতিয়া দেখা যায় তেতিয়া মানুহজনক ওখ দেখা যায় গতিকে তেওঁ ওখ দেখাৰ কাৰণ এইটোৱে তাৰ পিছত my friends said I but something shocked him he could not go on তেওঁ আবেগত ইমানেই ভাগি পৰিছে যে তেওঁ ছাত্ৰ-ছাত্ৰীক কিবা ক'ব খুজিছিল কিন্তু তেওঁ আৰু ক'ব নোৱাৰিলে তেওঁ কি কৈছে বন্ধুসকল বন্ধু বুলি সম্বোধন কৰিছে মেবি ষ্টুডেণ্টছ অৰ মেবি দ্য ভিলেজ পিপল তেওঁ সকলোকে সম্বোধন বন্ধু বুলি সম্বোধন কৰিছে আৰু আই বুলি তেওঁ আৰু কিবা ক'ব খুজিছিল আৰু ক'ব পৰা নাই ডট ডেশ আই but something shocked him শ্বাস ৰুদ্ধ হোৱা উশাহ নিশাহ বন্ধ হৈ যোৱাৰ নিচিনা হৈ গ'ল he could not go on তেওঁ আৰু ক'ব নোৱাৰিলে then he turned to the blackboard took a piece of chalk and bearing on with all his might he wrote as large as he could vive la France তেওঁ যেহেতু কথা ক'ব নোৱাৰিলে তেওঁ কি কৰিলে চক মাটি এডোখৰ লৈছে ব্লেকবোৰ্ডৰ ওচৰত গৈছে আৰু গা যিমান শক্তি আছে চক মাটি ধৰিছে কাৰণ তেওঁ দুৰ্বল হৈ গৈছে সেইকাৰণে কৈছে তেওঁ আবেগত দুৰ্বল হৈছে দুখ লাগিছে বেজাৰ সেইকাৰণে তেওঁ গাত যেনিবা যিমানখিনি শক্তি আছে সেই শক্তিৰে চক মাটি ধৰিছে আৰু বৰ্ডত লিখি দিছে বৰ দুখৰ বৰ আবেগিকভাৱে তেওঁ লিখি দিছে যিমান ডাঙৰকৈ পাৰি লিখি দিছে ভিভ লা ফ্ৰান্স যাৰ মানে হৈছে লং লিভ ফ্ৰান্স দীৰ্ঘজীৱী হওক ফৰাচী দেশখন দীৰ্ঘজীৱী হওক ফৰাচী ভাষা দীৰ্ঘজীৱী হওক ফৰাচী মানুহ দীৰ্ঘজীৱী হওক তেওঁ ইয়াৰ দ্বাৰা বহুত কথাই বুজাইছে আবেগিকভাৱে লিখিছে আৰু এইটোৰ ওপৰত প্ৰশ্ন সুধিব পাৰে হোৱাট ডিড হি ৰাইট অন দ্য ব্লেকবোৰ্ড এট দ্য এণ্ড অফ দ্য ক্লাছৰ শেষত তেওঁ বৰ্ডত কি লিখিছিল এইটো ভিভ লা ফ্ৰান্স আৰু সুধিব পাৰে হোৱাটছ দ্য মিনিং অফ ভিভ লা ফ্ৰান্স মানে লং লিভ ফ্ৰান্স then he stopped and leaned his head against the wall লিখা তাৰ পিছত বন্ধ হৈ গ'ল তেওঁ মাত্ৰ এই তিনিটা ৱৰ্ডে লিখিছিলে তাৰ পিছত তেওঁ লিখা বন্ধ হ'ল and leaned his head against the wall আৰু তেওঁৰ পিছফালে আছিলে ৱালত তেওঁ আউজি দিছে হালি দিছে leaned আউজি দিয়া হালি দিয়া তেওঁ ইমানেই দুৰ্বল হৈ গৈছে and without a word he made a gesture to us with his hand তেওঁ আমাৰ লগত আৰু কথা ক'ব পৰা নাই কথা নোকোৱাকৈ তেওঁ মাত্ৰ ইংগিত কৰিছে জেষ্টাৰ কিহেৰে ইংগিত কৰিছে হাতেৰে কি ইংগিত কৰিছে স্কুল ইজ ডিছমিছড ইউ মে গো স্কুল শেষ আপোনালোক বা তোমালোক যাব পাৰা তেওঁ এইখিনি মুখেদি কোৱা নাই স্কুল শেষ তোমালোক যাব পাৰা এনেকৈ তেওঁ ইংগিত দি বুজাইছে চ' দিছ ইজ দ্য এণ্ড অফ দ্য লেচন তোমালোকে ইয়াতে কেইবাটাও উপদেশ পালা some advice some moral lessons you have got in this lesson name the last lesson আমি সময়ৰ কাম সময়ত কৰিব লাগিব we must do our duties in time সময়ৰ কাম সময়ত নকৰিলে পিছত গৈ অনুশোচনা কৰিলেও কোনো ফলে নধৰিব সেইকাৰণে তোমালোকৰ যেতিয়াই কোনো পাঠ যেতিয়াই কোনো লেসন পঢ়িবলগীয়া থাকে সময়ৰ কাম সময়তে কৰিবা পঢ়াৰ কাম সময়মতে কৰিবা এতে যিবোৰ প্ৰশ্ন আছে প্ৰশ্নবোৰ মই কিছু নোটছ দিম তোমালোকক আৰু কিছু প্ৰশ্ন ডিসকাস কৰিম ইয়াতে কিতাপৰ ভিডিওতে কিছু প্ৰশ্ন দিয়া আছে ওপেন পেজ এট 7 7 নম্বৰ পেজত what was France expected to be prepared with for school that day last lesson দিনাখন ফ্ৰান্সক কি লেসন হাজু কৰি অহাৰ আশা কৰা হৈছিল অৰ্থাৎ কি লেসন পঢ়িবলৈ দিয়া হৈছিল আমি জানো পাৰ্টিসিপলস 2 নম্বৰ what did France notice that was unusual about the school that day France হিদিনা unusual অসচৰাচৰ অস্বাভাৱিক কি দেখা পাইছিল হিদিনা স্কুলখন বেলেগ দিনৰ তুলনাত খুবেই নীৰৱ গহীন গম্ভীৰ হৈ আছিল আৰু বেক বেঞ্চবোৰত village people were sitting
and the teacher Ahmed had put on beautiful green coat and a frill shirt and little black silk cap, all embroidered, is a নতুন সাজ পিন্ধিছিল এইবোৰ দেখা পাইছিল আৰু ছাত্ৰ ছাত্ৰীবোৰ খুবেই সিদিনা মনোযোগ দি কোনো শব্দ নকৰাকৈ ক্লাছৰুমৰ ভিতৰত পঢ়া শুনা কৰি আছিল 3 নম্বৰ আছে what had been put up on the bulletin board বুলেটিন বোৰ্ডত কি লিখা আছিল বুলেটিন বোৰ্ডত লিখা আছিল কি লিখা আছিল ফ্ৰান্স এলসাছ আৰু লৰেইন এই দুখন ডিষ্ট্ৰিক্ট প্ৰুছিয়ানসকলক সাৰেণ্ডাৰ কৰিবলগীয়া হৈছিল আৰু কালিৰ পৰা এইবোৰ স্কুলত জাৰ্মান ভাষা শিকোৱা হ'ব so long French had been taught there, but right from tomorrow, German language would be taught in the schools of Alsace and Lorraine. A order to that dia hoisil, and the order came from Berlin, the capital of Germany. Berlin or para, German capital. Berlin or para a order to ahisil, hete notice board dot dia hoisil. Our piece or page dot see next page, page number 8. Towards the end of the lesson, number 1 question. What changes did the order from Berlin cause in the school that day? এই অৰ্ডাৰটো পোৱাৰ পিছত স্কুলত কেনেকুৱা পৰিৱৰ্তন হৈছিল খুব গহীন গম্ভীৰ পৰিৱেশ the village people came and sat on the back benches and the teacher had come to school with his new dress and he supplied new copies to the students for handwriting and France Alsace was written on the top of that copies এনেকুৱা কিছু পৰিৱৰ্তন দেখা গৈছিল আমি যেতিয়া কোৱেশ্চন আনসাৰ নোটস দিম তেতিয়া আৰু বেছি ডিসকাস কৰিম লাষ্ট কোৱেশ্চন ইয়াতে আছে how did France's feelings about M Hamel and school change টিচাৰজনৰ প্ৰতি M Hamelৰ ফ্ৰান্সৰ ধাৰণা কেনেকৈ পৰিৱৰ্তন হৈছিল টিচাৰজন খঙাল আছিল কিন্তু আজি টিচাৰজনৰ সেই খঙাল স্বভাৱৰ কথা বা টিচাৰজনে ছাত্ৰসকলক যে কোবাইছিল ফ্ৰান্সক কোবাইছিল পঢ়া নহলে খং কৰিছিল এই সকলো কথা আজি পাহৰি গৈছে আজি ছাৰৰ প্ৰতি লিটল ফ্ৰান্সৰ খুব শ্ৰদ্ধা উপজিছে আগৰ ছাৰে কি খং কৰিছিল কোবাইছিল সেই সকলো কথা আজি পাহৰি গৈছে কিন্তু তেওঁৰ মনত আজি দুখ লাগিছে যে তেওঁ ইমান দিন যি কিতাপবোৰ তেওঁৰ বোজা বুলি অনুমান হৈছিল আমনিদায়ক বস্তু বুলি অনুমান হৈছিল এতিয়া বন্ধু বুলি অনুমান হৈছে আৰু তেওঁ দুখ লাগিছে যে কেনেকৈ সময় অথলে কটাইছে চৰাইৰ কণী বিচাৰি ফুৰি সময় কটাইছিল সাৰ নদীত নাওত উঠি হাতুৰি সময় কটাইছিল এই সকলোবোৰ পৰিৱৰ্তন আজি তেওঁৰ ভিতৰত দেখা গৈছে তাৰ পিছত আৰু বহুত প্ৰশ্ন আছে যে ফ্ৰেঞ্চ ল্যাঙ্গুৱেজৰ বিষয়ে কি কৈছে তেওঁ কৈছিলে most beautiful language clearest and most logical বুলি কৈছে টিচাৰজনৰ নাম কি আছিল what was the name of the teacher what was the name of the student who has narrated the story এই সকলো কথা আমি পিছত ডিসকাস কৰিম I shall discuss all these things in our next class in the forms of questions and answers and in the form of giving notes thank you this is the end of today's class